এইবাৰ ৰিজাল্টত আমাৰ আৰু বহুত ভাবিব লগা একো নাই কাৰণ ৰিজাল্টটো ইলেকশ্যনৰ দিনাই আমি পাই গৈছোঁ আমাৰ প্ৰাৰ্থী বিজয়ী হ'ব ইয়াত কোনো সন্দেহ নাই আৰু এন ডি এ এটা ডাঙৰ মেজৰিটি লৈ পেলাই এন ডি এ চৰকাৰ মোদী ডাঙৰীয়া নেতৃত্বত আকৌ হ'ব ইয়াতো একো সন্দেহ নাই গতিকে এই নিৰ্বাচনটোৱে বি টি আৰৰ ভৱিষ্যতটোৰ নিৰ্ণয় কৰিব কাৰণ এই নিৰ্বাচনত বড়ো অনাবড় যিটো নীতি এটা কমনেল চিন্তা আছিলে এইটো শেষ কৰি দিলে এই নিৰ্বাচনত ভৈ ভিতৰ যিটো ৰাজনীতি ইমান বছৰ কোনোবা চলাই আছিলে এই দোকানটোও বন্ধ কৰি দিলে গতিকে আজি ইয়াৰ পিছত এটা সুস্থ শক্তিশালী ভাল এটা গণতন্ত্ৰ বি টি আৰ অঞ্চলত আৰম্ভ হ'ব আৰু নেক্সটত যোনে ইলেকশ্যন খেলিব সেই যুক্তিৰ আধাৰত সি নিজৰ ইছ্যুবিলাক লৈ পেলাই নিজৰ এজেণ্ডাবিলাক লৈ পেলাই ইলেকশ্যন খেলিব লাগিব ৰাইজক কনভিন্স কৰি পেলাই ইলেকশ্যন খেলিব লাগিব গতিকে তেনেকুৱা এটা পৰিৱেশ দশকৰ পৰা দশকৰ পিছত বি টি আৰ অঞ্চলত আহিছে এইটোৰ কাৰণে আজি আমি চৰকাৰত আছোঁ আমি খুব আনন্দিত হৈছোঁ যে আমাৰ সময়ত যে কোনো খোন সাৰাবা নোহোৱাকৈ কোনো মানে তেনেকুৱা বেয়া পৰিৱেশ নোহোৱাকৈ সুন্দৰ নিৰ্বাচন আমাৰ এই লোকসভা সমষ্টিত হৈ গ'ল এইটো সকলোৰে কাৰণে খুব ভাল এটা পৰিৱেশ আৰু মই আপোনালোককো ধন্যবাদ জনাইছোঁ সকলো ইয়াত কৰ্ডিনেট কি কৈছে সকলো মানে ছাপৰ্ট কৰিছে এইকাৰণে এটা ভাল পৰিৱেশ হ'ল আৰু এই নিৰ্বাচনত ইউ পি পি এল হিচাপে আমি কোনো চিন্তা কৰা নাই আৰু বিজেপি ইউ পি পি এল মিলিতো আমাৰ বহুত মানে ভাল ৰিজাল্ট একদম নিশ্চিত বহুত মানে ভাল এটা সংখ্যা লৈ পেলাই মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'বলৈ কৈ আছে আৰু ভাৰতৰ ইকনমি যেনেকৈ স্পীডত আগবাঢ়ি আছে এইটো অকল মোদী ডাঙৰীৰ কাৰণে হৈছে মোদী ডাঙৰীয়া যদিও মনমোহন সিং ডাঙৰীয়াৰ নিচিনা ইকনমিষ্ট নহয় তেখেতৰ বহুত ওপৰত চিন্তা কৰে আৰু আজি দেখুৱাই দিলে যে ভাৰতবৰ্ষখন আগুৱাই লৈ যাবৰ কাৰণে যে এটা ভাল মন লাগে ভাল চিন্তা লাগে কমিটমেণ্ট লাগে আৰু দেশৰ প্ৰতি প্ৰেম লাগে গতিকে আজি মোদী ডাঙৰীয়াৰ দেশৰ প্ৰতি প্ৰেম দেশৰ দেশবাসীৰ প্ৰতি যিটো প্ৰেম আৰু দেশখন আগুৱাই লৈ যোৱাৰ কাৰণে যিটো এটা মিছন আৰু ভিজন ইয়াৰ কাৰণে ভাৰতবৰ্ষখন বিশ্বগুৰু হ'বলৈ গৈ আছে আৰু সেইকাৰণে কোনো জাতি জনগোষ্ঠী কোনো ৰাইজে যদি সি ব্যতিক্ৰমভাৱে নিজৰ কিবা এটা নাভাবে নৰ্মেল চিটুৱেশ্যনত সকলো মোদী ডাঙৰীয়াৰ লগত থাকিব সেইটো আমি বুজি পাওঁ